বাবু মই নোৱাৰো মোক লৈ যোৱা তুমি বিহীন এটা এটা মুহূৰ্তই আঘাত দিছে মোক নিবানে নহলে মই ধনশিৰিত জাপ দিম প্ৰেমিকাই যেতিয়া তেনেকৈ কয় প্ৰেমিকৰ টোপনি আহে কেনেকৈ গোটেই দুনিয়াৰ বিৰুদ্ধে যুঁজি প্ৰাপ্তিৰ হাবিয়াস দীৰ্ঘদিনীয়া সম্পৰ্কত সফলতাৰ মোহৰ লগোৱাৰ উন্মাদনা অপ্ৰকাশ্য অনুভৱত উন্মনা হৃদয় লৈ আনিলে মাইনা মই যি কৰি আছো তোমাৰ কাৰণেই কৰি আছো ন মোৰ ভৱিষ্যত তুমি মই আমিয়ে নহয় জানো প্ৰমিছ চিৰজীৱন সংগী হ'ম সদায় লগত থাকিম সেয়াও প্ৰাপ্তি কথা পাতি ভাল পোৱা শুনি ভাল পোৱা মানুহজনে যেতিয়া প্ৰতিশ্ৰুতি দিয়ে বুকুৰ এচুকত স্থান দখল কৰে তেওঁ সেইজন মানুহে অৱশেষত কি কৰিলে জানে পলাই গ'ল সাত জনম থাকিম বুলি কৈছিল সাত মাহতে পলাই গ'ল ঘটনাটো গুৱাহাটীৰ জালুকবাৰীৰ যুৱকজন এইজন নাম আব্দুল ৰশীদ আনচাৰী এই যুৱতীগৰাকীৰ প্ৰেমিক আছিল আব্দুল বহুত ভাল পাইছিল প্ৰথমে ছোৱালীৰ ঘৰতে থকা খোৱা সকলো ভাল পাইছিল বুলি কৈছিল কেইদিনমানৰ পৰা ভালপোৱা বেছি বাঢ়িল কিন্তু অতিভক্তি চোৰৰ লক্ষণ অতি ভালপোৱাও যেন ঠগৰ লক্ষণ গোটেই জীৱন থাকিম ছোৱালীৰ বয়স 14 ক্লাছ 8ত পঢ়ে ল'ৰাৰ বয়স 16 এইবাৰ মেট্ৰিক দিব কাইলৈ পৰহিলৈ পৰীক্ষা মাক দেউতাক সিহঁতক লৈ ব্যস্ত কি পৰীক্ষা কিমান নম্বৰ পালা পঢ়া টেবুলত আকৌ কি কৰিছা বাবু ভাত খালা